নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 18 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব 6.9 তীব্ৰতাৰ ভূমিকম্পই জুকাৰি গৈছে সমগ্র টাইৱান ভূমিকম্পৰ ফলত খহি পৰিছে পাহাৰ অট্টালিকা টাইৱানত ভূমিকম্পৰ বাবে এতিয়া সুনামিৰ সতৰ্কবাণী জাৰি কৰা হৈছে এই মুহূৰ্তত জনাওঁ এটা ব্ৰেকিং নিউজ এবাৰ টাইৱানত এক ভয়ংকৰ ভূমিকম্প আজি 6.9 তীব্ৰতাৰ ভূমিকম্পই জুকাৰি গৈছে সমগ্র টাইৱান আৰু এই ভূমিকম্পৰ ফলত এতিয়া দেশখনৰ সাধাৰণ নাগৰিকৰ লগতে উদ্বিগ্ন হৈ পৰিছে টাইৱান চৰকাৰ এই প্ৰবল ভূমিকম্পৰ ফলত দক্ষিণ টাইৱানৰ বিভিন্ন স্থানত অট্টালিকা ভাঙি পৰাৰ দৃশ্য ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত এই মুহূৰ্তত কেইটামান দৃশ্য আপোনালোকক দেখুৱাইছো পাহাৰৰ লগতে অট্টালিকা লগতে অভাৰব্ৰিজ কেনেধৰণে ভাঙি পৰিছে আৰু সেই দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰা দেখিবলৈ পোৱা গৈছে 6.9 ৰিক্টাৰ স্কেলৰ ভূমিকম্পই জোকাৰি গৈছে সমগ্র টাইৱান এই ভূমিকম্পৰ ফলতে পাহাৰ পৰ্যন্ত খহি পৰিছে অট্টালিকা লগতে অভাৰব্ৰিজো ভাঙি পৰা দৃশ্য এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে প্ৰবল ভূমিকম্পটোত বহু সম্পত্তি বিনষ্ট হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে কিন্তু এতিয়ালৈকে চৰকাৰৰ তৰফৰ পৰা টাইৱানৰ ভূমিকম্পৰ ভয়ংকৰ ভূমিকম্পৰ ফলত কিমান ক্ষতি হৈছে তাৰ কোনো ধৰণৰ তথ্য এতিয়ালৈকে প্ৰকাশ কৰা হোৱা নাই প্ৰকৃততে 24 ঘণ্টাৰ ভিতৰত এইটো আছিল দ্বিতীয়টো ভূমিকম্প ইয়াৰ পূৰ্বে যোৱাকালি শনিবাৰে টাইৱানত 6.6 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছিল ইতিমধ্যে টাইৱান চৰকাৰৰ তৰফৰ পৰা চুনামিৰ সাৱধান বাণীও প্ৰদান কৰা হৈছে বুলি জানিব পৰা গৈছে সাধাৰণতে ভূমিকম্পৰ মাত্ৰা 7 প্ৰাবল্যৰ নোহোৱালৈকে টাইৱানত চুনামিৰ সতৰ্কবাণী জাৰি কৰা নহয় কিন্তু দুটা দিনত 6.6 আৰু 6.9 ৰিক্টাৰ স্কেলৰ ভূমিকম্পই এতিয়া চুনামিৰ সতৰ্কবাণী জাৰি কৰিছে পৰৱৰ্তী খবৰটো হৈছে পুনৰবাৰ এখন ৰাজ্যত সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা লাভ জেহাদৰ বলি হৈছে বিজনীৰ বিবাহিত মহিলা ৰাজ্যত পুনৰবাৰ লাভ জেহাদৰ ঘটনা সংঘটিত হোৱাৰ খবৰে এতিয়া ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰা দেখিবলৈ পোৱা গৈছে ৰাজস্থানৰ এজন মুছলিম সম্প্ৰদায়ৰ যুৱকে নিজকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু মহিলাক প্ৰেমত আবদ্ধ কৰিছিল জানিব পৰা মতে চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত 1 নম্বৰ দৈলংজাৰ গাঁৱৰ এগৰাকী বিবাহিত মহিলাই ৰাজস্থানৰ যুৱকজনৰ সৈতে প্ৰেমৰ সম্পৰ্কত আবদ্ধ হৈছিল বিবাহিত মহিলাৰ স্বামীৰ ঘৰ পাতিলা দহাৰ ফাগুনা গাঁৱত মহিলাগৰাকী স্বামীৰ গৃহৰ পৰা আহি 1 নম্বৰ দৈলংজাৰত এজন আত্মীয়ৰ ঘৰত কিছুদিন ধৰি আশ্ৰয় লৈ আছিল আৰু যুৱকজনাও মহিলাগৰাকীৰ মাতৃৰ ঘৰত 4 দিন আশ্ৰয় লৈ আছিল কিন্তু আজি গাঁৱৰ স্থানীয় ৰাইজে অচিনাকি যুৱকজনক সোধপোচ কৰাত যুৱকজনে তেওঁৰ নাম খাইৰুল খান 26 বছৰ বয়স বুলি পৰিচয় দিছে পৰৱৰ্তী খবৰটো হৈছে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে যি দুৰ্ঘটনাই এতিয়া ছ'চিয়েল মিডিয়াত ট্ৰেণ্ডিঙত আছে 12 বছৰৰ তলৰ 19 গৰাকী শিক্ষাৰ্থীসহ 21 জন লোকৰ মৃত্যু হৈছে এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাইছো সেই দুৰ্ঘটনাৰ এটা দৃশ্য এইবাৰ দক্ষিণ আফ্ৰিকাৰ উত্তৰ কোৱাজুলু নাটালত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত 19 জন শিক্ষাৰ্থীসহ 21 জন লোক নিহত হৈছে দেশখনৰ জৰুৰীকালীন চিকিৎসা সেৱাৰ মতে শনিবাৰে আবেলি এখন ট্ৰাকে আন এখন ট্ৰাকক অভাৰটেক কৰিবলৈ চেষ্টা কৰাৰ সময়তে 12 বছৰৰ তলৰ স্কুলীয়া শিশুক কঢ়িয়াই নিয়া বাকীৰ সৈতে সংঘৰ্ষ হোৱাৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয় আন এটা খবৰ হৈছে এইবাৰ ওলাইছে বিশ্বৰ প্ৰথম উড়ন্ত বাইক যি বাইকৰ দৃশ্য এতিয়া সমগ্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বিশ্বৰ প্ৰথম উড়ন্ত বাইক ওলোৱাৰ পাছতে এতিয়া ছ'চিয়েল মিডিয়াত তাৰ ট্ৰেণ্ডিং চলি আছে উড়ন্ত গাড়ীৰ ধাৰণাটো ইতিমধ্যে সাধাৰণ মানুহে বুজি উঠিছে কিন্তু এইবাৰ পৃথিৱীৰ প্ৰথমখন উড়ন্ত বাইক মুকলিকৈ দেখা গ'ল এই উড়ন্ত বাইকখন আমেৰিকা যুক্তৰাষ্ট্ৰত প্ৰথমবাৰৰ বাবে ৰাজহুৱা বাবে দেখা গৈছে নেটিজেনসকলে ভাইৰেল ভিডিঅ'টো চোৱাৰ পিছত ষ্টাৰ ৱাৰ্ছৰ
দ্রুতবেগী বাইকখনৰ কথাকে তেওঁলোকক মনত পেলাই দিছে পৃথিৱীৰ এই প্ৰথমখন উৰন্ত বাইকে। জাৰ্মানী ষ্টাৰ্টআপ ইয়াৰৱিংস টেকনলজিছে নিৰ্মাণ কৰি উলিয়াইছে এই হোবাৰ বাইক। এই হোবাৰ বাইকখনৰ আত্মপ্ৰকাশ ঘটিছে ডেথ এট অটো শ্ব'। এই উৰন্ত বাইকখনৰ এটা ভিডিঅ' ইতিমধ্যে পোহৰলৈ আহিছে। ভিডিঅ'টো টুইটাৰত ভাইৰেল হৈ পৰিছে আৰু সকলোৱে ইয়াক দেখি আচৰিত হৈ পৰিছে। পৃথিৱীৰ এই প্ৰথমখন উৰন্ত বাইকৰ নাম হৈছে এক্স টিউৰিছমো হোবাৰ বাইক। জানিব পৰা মতে এই উৰন্ত বাইকখন 40 মিনিটৰ বাবে উৰিব পাৰে আৰু ইয়াৰ সৰ্বাধিক গতিবেগ ঘণ্টাত 62 মাইল। জাপানত ইতিমধ্যে বাইকখনৰ বিক্ৰী আৰম্ভ হৈছে। বাইকখন অহা বছৰ আমেৰিকা যুক্তৰাষ্ট্ৰত বিক্ৰী হ'ব বুলি আশা কৰা হৈছে। পৃথিৱীৰ প্ৰথমখন উৰন্ত বাইক বা ফ্লাইং বাইকাৰৰ মূল্য হ'ব 777,000 মাৰ্কিন ডলাৰ, অৰ্থাৎ প্ৰায় 6,01,38,000 টকা। ভাইৰেল ভিডিঅ'টোত বাইকখনৰ সকলো সুবিধা দেখুওৱা হৈছে। এনেকুৱা এখন উৰন্ত বাইক আগতে কেতিয়াও হয়তো আপুনি দেখা নাছিল। পৰৱৰ্তী খবৰটো হৈছে, আজি ঘোষণা কৰা হৈছে অসম আৰক্ষী নিযুক্তি পৰীক্ষাৰ ফলাফল। এই পৰীক্ষাত আজি বহুতো দুখীয়া ছাত্ৰ ছাত্ৰীসকলে উত্তীৰ্ণ হৈছে। উত্তীৰ্ণ হৈ এছ আই লগতে কামাণ্ডো পদত নিযুক্তি লাভ কৰিছে। আজি 5,262 পদৰ বাবে ঘোষণা কৰা হৈছে ফলাফল। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই আজি এক সংবাদমেলযোগে এই কথা প্ৰকাশ কৰিছে। তেওঁ লগতে কৈছে যে ৰাজ্যৰ 15খন জিলাত 24 এপ্ৰিলত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা। শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হৈছিল গুৱাহাটীৰ কাহিলীপাৰা 4th APBNত। পৰৱৰ্তী খবৰটো হৈছে, যোৱাকালি বাগমাৰীৰ পৰা 17জনকৈ লোকক বাংলাদেশীৰ সন্দেহত গ্ৰেপ্তাৰ কৰা হৈছিল। আজি সেই সম্পৰ্কে 17জনকৈ লোকৰ ওপৰত মন্তব্য কৰিছে ভাস্কৰ জ্যোতি মহন্তই। ভাস্কৰ জ্যোতি মহন্তই কৈছে বাগমাৰীত গ্ৰেপ্তাৰ হোৱা বাংলাদেশীৰ লগত কোনো বেয়া লিংক নাই বুলি মন্তব্য কৰিছে। যোৱাকালি টিউৰিষ্ট পাৰ্মিট লৈ ভাৰতৰ প্ৰৱেশ কৰা 17জনকৈ বাংলাদেশী নাগৰিকক বিশ্বনাথত আটক কৰা হৈছিল। এই সন্দৰ্ভত আজি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। ভাস্কৰ জ্যোতি মহন্তই কৈছে যিকেইজন লোকক গ্ৰেপ্তাৰ কৰা হৈছিল তেওঁলোকৰ তদন্ত কৰাৰ পাছত দেখা পোৱা গৈছে যে তেওঁলোকৰ কোনো ধৰণৰ বেয়া কামত লিংক নাই। বিশ্বনাথ চাৰিআলিৰ ভাগমাৰীত গ্ৰেপ্তাৰ হোৱা 17গৰাকীকৈ বাংলাদেশীৰ লগত কোনো বেয়া লিংক বৰ্তমানলৈকে পোৱা নাই বুলি মন্তব্য কৰিছে ভাস্কৰ জ্যোতি মহন্তই। তেওঁলোকে টিউৰিষ্ট ভিছালৈ অসমলৈ আহি পৰ্যটনস্থলীলৈ নগৈ ধৰ্ম প্ৰচাৰ চলাইছিল। তেওঁলোকক বেয়া বুলি নকওঁ, নিশ্চয় ভাল কামত থাকিব পাৰে, সেই বিষয়ে জ্ঞাত নহয় বুলি মন্তব্য কৰিছে ভাস্কৰ জ্যোতি মহন্তই।